এজাৰ আপোনাৰ আমাৰ গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্ট, ৱাৰ্ড মেম্বাৰ আৰু ব্লক ডেভেলপমেণ্ট অফিচাৰ বি পি অফ দিয়া হৈছে ৱাৰ্ড মেম্বাৰ, হয় এজাহাৰ দিয়া হৈছে। বিষয়টো আছিলে অমিত ফৰ প্ৰজেক্ট এটা আমাৰ কাছিগড় সভাত তেওঁলোকে ছিলেকশ্যন কৰিছিলে, কিন্তু যিটো জেগাত তেওঁলোকে ছিলেকশ্যন কৰিছিলে সেই ডাক নম্বৰটো আছিলে আপোনাৰ 173, 174, 175, 224, কিন্তু তেওঁলোকে সেই ডাকত তেওঁলোকে প্ৰজেক্ট নকৰি তেওঁলোকে প্ৰজেক্ট কৰিলে 176, 177, 178, আৰু 179, যিকেইটা আমাৰ মুক্তিযোদ্ধা পৰিয়াল, আমাৰ দেউতা মুক্তিযোদ্ধা আছিলে, তেওঁ অতীজতে তেওঁৰ আমালৈ থৈ যোৱা মাটি তেওঁলোকে প্ৰজেক্ট কৰিছে, গতিকে আপোনাৰ অনুমতি লৈছিলোঁ, আমাৰ অনুমতি আমি দিয়া নাই, অনুমতি তেওঁলোকক আমি দিয়া নাই, অনুমতি বেদখল কৰিছে তেওঁলোকে, তেওঁলোকে গভৰ্ণমেণ্টক ঢাল হিচাপে লৈ পেলাই গভৰ্ণমেণ্টৰ নাম লৈ তেওঁলোকে মানে প্ৰজেক্ট কৰিছে, কিন্তু কৰি তেওঁলোকে মাটিৰ দখল ল'ব বিচাৰিছে। এজাৰ আপোনাৰ আমাৰ গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্ট, ৱাৰ্ড মেম্বাৰ আৰু ব্লক ডেভেলপমেণ্ট অফিচাৰ বি পি অফ দিয়া হৈছে ৱাৰ্ড মেম্বাৰ, হয় এজাহাৰ দিয়া হৈছে। বিষয়টো আছিলে অমিত ফৰ প্ৰজেক্ট এটা আমাৰ কাছিগড় সভাত তেওঁলোকে ছিলেকশ্যন কৰিছিলে, কিন্তু যিটো জেগাত তেওঁলোকে ছিলেকশ্যন কৰিছিলে সেই ডাক নম্বৰটো আছিলে আপোনাৰ 173, 174, 175, কিন্তু তেওঁলোকে সেই ডাকত তেওঁলোকে প্ৰজেক্ট নকৰি তেওঁলোকে প্ৰজেক্ট কৰিলে 176, 177, 178, আৰু 179, যিকেইটা আমাৰ মুক্তিযোদ্ধা পৰিয়াল, আমাৰ দেউতা মুক্তিযোদ্ধা আছিলে, তেওঁ অতীজতে তেওঁৰ আমালৈ থৈ যোৱা মাটি তেওঁলোকে প্ৰজেক্ট কৰিছে, গতিকে আপোনাৰ অনুমতি লৈছিলোঁ, আমাৰ অনুমতি আমি দিয়া নাই, অনুমতি তেওঁলোকক আমি দিয়া নাই, অনুমতি বেদখল কৰিছে তেওঁলোকে, তেওঁলোকে গভৰ্ণমেণ্টক ঢাল হিচাপে লৈ পেলাই গভৰ্ণমেণ্টৰ নাম লৈ তেওঁলোকে মানে প্ৰজেক্ট কৰিছে, কিন্তু কৰি তেওঁলোকে মাটিৰ দখল ল'ব বিচাৰিছে তেওঁলোকে।